ডুবরি বা বিলাসীপাড়া এনেকুৱা আছে, থাকিব আপোনালোকে খবৰ নলয় বা কিবা নলয় এনেকুৱা সোমাই যাম মই যেতিয়া নেকি ব্লক ৱাইছত বা ডিষ্ট্ৰিক্ট ৱাইছত ঘূমাব। আপোনালোকৰ বঙাইগাঁও হিচাপেও মই সোমাম, বঙাইগাঁও হিচাপে আমাৰ সেইফালে চাফাগুৰি বঙাইগাঁও সমষ্টিত আছে, সেইফালে বিজনী সমষ্টিত আছে, অভয়াপুৰী সমষ্টিত আছে, সেইবিলাকত 500 জন 1000 জন 2000 জন হ'লেও আমাৰ ভোটাৰ আছে, 15,000 10,000 ভোটাৰ আছে আমাৰ। সেইখিনি ভোটাৰটো আমি এনে এৰি পেলাই কেনেকৈ কিবা কৰিম? আমি তো ৰাখিম, আমাৰ ভোটাৰ আমাৰ ৰাইজ আছে বি টি চি বাহিৰতো, আমাৰ দলক ভাল। আৰু পঞ্চায়ত ইলেকশ্যন আহি আছে, পঞ্চায়ত খেলিমে আমি য'ত যেনেকৈ পাৰে। পঞ্চায়ত ইলেকশ্যন আহি আছে এইবাৰ, বঙাইগাঁও জিলা হিচাপে খেলিবই, দৰং জিলা হিচাপে খেলিবই, বৰপেটা জিলা হিচাপে খেলিবই। বৰপেটাটো আছে আমাৰ, এটা পঞ্চায়ত হ'লেও দুটা পঞ্চায়ত হ'লেও নলবাৰী হ'লেও খেলিবই। কাৰো লগত এলায়েন্স নাই, যিমান ইলেকশ্যন আহে সেইটো খেলি থাকিম আমি। হ্যাঁ, টাউন ইলেকশ্যন হওক মিউনিচিপাল হওক খেলিম আমি। এইফালে গুৱাহাটীত আছে না গুৱাহাটী মিউনিচিপাল, তাতেও খেলিম আমি। এইবাৰ আছেতো আমাৰ ভোটাৰ, আমি এনেতে এনে যেতিয়া লোকসভা আহে যেতিয়া এসেম্বলি আহে আমি আলোচনা বিলোচনা কৰি পেলাই বেলেগ দলক ভোট দিবলৈ দি আছে, আহিছে আজিও গুৱাহাটীৰ মেইন মানুহবিলাকে। 45টা গাঁও বুঢ়াৰ প্ৰেচিডেণ্ট ছেক্ৰেটাৰী আহিছে, জানে এই 45 গাঁও বুঢ়া, 45 ভিলেজ, ইয়াৰ কিমান ভোটাৰ আছে এনেকুৱা। তো বি টি চি বাহিৰত যিসকল আমাৰ দল কৰি আছে, প্ৰিপেয়াৰ কৰি আছে, আপোনালোকে নাৰ্ভাছ কৰিব নালাগে। নলবাৰী, বৰপেটা, বঙাইগাঁও, এইফালে দৰং, শোণিতপুৰ, সেইটো মই আৰু আমাৰ দৰঙত শোণিতপুৰ 7 জন না কিমান বা পঞ্চায়ত মেম্বারই আছে আমার, আমার দলের পর জিকি থাকে। বঙাইগাঁও তো আছে বোধহয়, বঙাইগাঁও নাই নাকি? এইবার খেলেন জিকাকে খেলেন কথা। আর এতিয়া আমি আমার আছে মুঠতে লক্ষীমপুৰতো আছে এনেকুৱা, গতিকে আমি বাহিৰত থকা যিসকলে আমাৰ দলৰ হৈ কাম কৰি আছে আপোনালোকক আমি সদায় মানে কাষত ৰাখিম, চিন্তা কৰিব নালাগে। পঞ্চায়ত ইলেকশ্যন আহিছে আৰু এতিয়া আৰু যাব। তো